আজি ক্লাস 8 ম্যাথমেটিক্সৰ চেপ্টাৰ নম্বৰ 3 চেপ্টাৰৰ নাম হৈছে চতুৰ্ভুজ এই চতুৰ্ভুজ পাৰ্টটিৰ এক্সাৰসাইজ 3.1 ৰ কোৱেশ্চন নম্বৰ 1 2 আৰু 3 এই 1 2 3 যিমানখিনি প্ৰশ্ন আছে আমি আজিৰ ক্লাছত আলোচনা কৰিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাবা টেক্সটবুকটো লগত লবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থবা যাতে পৰৱৰ্তী ভিডিওবিলাক পাই থাকা এতে কোৱেশ্চন নম্বৰ 1 ত কি কৈছে নিম্নলিখিত বহুভুজবোৰ অঙ্কন কৰিব লাগে আঁকিব কৈছে তোমালোকে আঁকিব পাৰিবা অকাৰ কাৰণে মই ইয়াত সময় নষ্ট নকৰো তোমালোকে আঁকি লবা উত্তল ষড়ভুজ অবতল সপ্তভুজ আৰু অবতল পঞ্চভুজ এইকেইটা বহুভুজৰ ছবি তুমি আঁকিব লাগে এতে উত্তল আৰু অবতল বুলিলে কি বুজা যায় মই এটা আলোচনা কৰিছো উত্তল মানে যেটো বহুভুজৰ প্ৰতিটো শীৰ্ষবিন্দু বাহিৰ ফালে লৈ থাকিব আৰু আমি এনেকেও ক'ব পাৰো যেটো বহুভুজৰ প্ৰতিটো অন্তকোণৰ মান 180 ডিগ্ৰীতকৈ কম বা সৰু তেনেকুৱা বহুভুজক আমি উত্তল বহুভুজ বুলি কওঁ আৰু অবতল বহুভুজ কাক বোলে যিবিলাক বহুভুজৰ এটা বা ততোধিক শীৰ্ষবিন্দু বহুভুজৰ ভিতৰ ফালে সোমাই থাকে বেলেগকে ক'ব পাৰো এনেকৈ যে যি বহুভুজৰ এটা বা ততোধিক অন্তকোণৰ মান 180 ডিগ্ৰীতকৈ বেছি বা 180 ডিগ্ৰীতকৈ ডাঙৰ তেনেকুৱা ধৰণৰ বহুভুজক অবতল বহুভুজ বুলি কয় আমি কৰ্ণৰ লগতো এই অবতল আৰু উত্তলৰ সংজ্ঞা দিব পাৰো যেনেকুৱা উত্তল বহুভুজৰ কৰ্ণবিলাক যেতিয়া আমি অঙ্কন কৰো তেতিয়াহলে কৰ্ণটো অন্তভাগতে থাকে বা কৰ্ণবিলাক অন্ত বহুভুজৰ ভিতৰত কটাকটি কৰে আৰু অবতল বহুভুজৰ কি হয় গোটেইকেইটা কৰ্ণই ভিতৰত নাথাকে দুই এটা কৰ্ণ বাহিৰত ওলাই যায় মানে বহুভুজৰ বহিভাগত আহি পৰে তো এনেকুৱা ধৰণৰ বহুতখিনি পাৰ্থক্য আমাৰ উত্তল আৰু অবতল বহুভুজৰ মাজত আছে তোমালোকে অঙ্কন কৰি লবা এতে 2 নম্বৰ প্ৰশ্নত কি কৈছে নিম্নলিখিত উত্তল বহুভুজবোৰ আকা আৰু প্ৰত্যেকটোৰ কৰ্ণ চিহ্নিত কৰি মুঠ কৰ্ণৰ সংখ্যা লিখা ইয়াত এটা টেকনিক্যাল কথা আছে তোমালোকে চোৱা সুষম ষড়ভুজ কৈছে প্ৰথমতে অঙ্কন কৰিব কৈছে মই ৰাফ স্কেচ কৰিম আৰু কৰ্ণৰ সংখ্যা কেনেকৈ নিৰ্ণয় কৰে তোমালোকক শিকাই দিম সুষম ষড়ভুজ সুষম মানে কি ইয়াৰ মই শব্দবিলাকৰ অৰ্থ কৈ যাম সুষম মানে যেটো বহুভুজৰ প্ৰতিটো বাহুৰ মাপ সমান আৰু প্ৰতিটো কোণৰ মাপো সমান তেনেকুৱা ধৰণৰ বহুভুজক সুষম বহুভুজ বুলি কয় তো সৰ মানে যাৰ বাহুৰ সংখ্যা 6 তো 6টা বাহু থকা বহুভুজক সুষম বহুভুজ তেতিয়া কও যেতিয়া বাহুখিনি সমান হ'ব আৰু কোণখিনিও সমান সমান হ'ব এতিয়া ধৰি লোৱা হল এইটো এটা সুষম ষড়ভুজৰ ছবি ধৰি লোৱা হল এইটো ঠিক আছে এইটো এটা সুষম ষড়ভুজ অৰ্থাৎ বাহুখিনিও সমান কোণখিনিও পৰস্পৰ সমান ওকে আমাক কৈছে এই সুষম ষড়ভুজটোৰ কেইটা কৰ্ণ থাকিব এটা তুমি চোৱা কৰ্ণ কেইটা আমি অঙ্কন কৰো এটা দুটা তিনিটা হল চাৰিটা পাঁচটা ছটা সাতটা হয়নে এই 8 আৰু এই 9 কেটা হল আমি অঙ্কন কৰিলে জটিল দেখা গৈছে এতিয়া আমাৰ ষড়ভুজটোৰ কৰ্ণৰ সংখ্যা কিমান 9টা কৰ্ণ আমি পালো 9টা এই যে অঙ্কন কৰি পেলাই কৰ্ণখিনি আমি নিৰ্ণয় কৰিলে এটা এটা জটিল কাৰ্য কেতিয়াবা ভুল হৈ যাব পাৰে ইয়াৰ এটা শৰ্টকাট ফৰ্মুলা আছে মই তোমালোকে দেখাই দিছো যে বহুভুজৰ কৰ্ণৰ সংখ্যা সমান সমান n into n-3/2 ইয়াত n মানে বাহুৰ সংখ্যা এই বহুভুজটোত বাহু কেইটা আছে 6টা আমি তো অঙ্কন কৰি প্লাই 9টা কৰ্ণ পালো আমি এই n = 6 পুট কৰি যদি 9টা পাও তেতিয়াহলে আমাৰ ফৰ্মুলা কাৰেক্ট বুলি কম এতে সোৱা n ৰ মান 6 into 6 - 3/2 কটাকটি কৰি দিয়াছো 3 হল এবাৰ 6 - 3 হলে কি হ'ব বাহিৰত 3 থাকিলে 6 - 3 হল 3 ইকুয়াল টু কিমান 9টা ওকে তো এতিয়া আমি এই ফৰ্মুলাটো ব্যৱহাৰ কৰিম কৰ্ণ উলিওৱাৰ যি কোনো ধৰণৰ বহুভুজৰ কৰ্ণৰ সংখ্যা নিৰ্ণয় কৰিবলৈ আমি এই ফৰ্মুলাটো প্ৰয়োগ কৰি যাম মনত থাকিব মৰম ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমাৰ প্ৰথম কোৱেশ্চনটো হল 2-1 ওকে তলে নোট ডাউন কৰিলা এতিয়া নাম্বাৰ 2 কোৱেশ্চন নাম্বাৰ 2 ত কি কৈছে চোৱা সুষম অষ্টভুজ মানে বাহুৰ সংখ্যা 8 মই আৰু অঙ্কন কৰিব নাযাও অঙ্কন তোমালোকে কৰি লবা তো আমি কি জানো ইয়াতে দিয়া আছে সুষম অষ্টভুজ মানে n = 8 হ'ব তোমালোকে জানা অষ্ট মানে 8 ঠিক আছে তো বহুভুজৰ কৰ্ণৰ সংখ্যা কি
বহুভুজৰ কৰ্ণৰ সংখ্যাৰ ফৰ্মুলাটো মই অলপ আগতে লিখিলোঁ সমান সমান n into n minus 3 by 2 n ৰ মান 8 into 8 minus 3 by 2 কটাকটি কৰি 4 হ'ব 4 into কি হ'ব এইটো 5 তাৰ মানে কেইটা হ'ব 4 5 গুণ 20 20টা অষ্টভুজৰ কৰ্ণৰ সংখ্যা হ'ব 20 মোৰ ছাত্ৰ ছাত্ৰীসকল নোট ডাউন কৰিলা এতিয়া নৱভুজ মানে নাম্বাৰ 3 সুষম কোৱা নাই নৱভুজ একই কথা নৱভুজ সুষম নৱভুজ একই কথা নৱভুজ অর্থাৎ n equal to 9 তো আমি কি জানো বহুভুজৰ কৰ্ণৰ সংখ্যা সমান সমান n into n minus 3 by 2 মই দীঘলকে কৰি গৈছো 9 into 9 minus 3 by 2 9 into 9 minus 3 মানে 6 by 2 কটাকটি কৰিলে কি হ'ব 3 3 9 যা 27টা তো নৱভুজৰ কৰ্ণৰ সংখ্যা হ'ব 27 নোট ডাউন কৰি লোৱা এতিয়া দশভুজ আছে কোৱেশ্চন নম্বৰ 4 ত সিম্পল ফৰ্মুলা এই ফৰ্মুলাটো মনত ৰাখিবা কম্পিটিটিভ এক্সাম বিলাকতো কামত আহিব কম্পিটিটিভ এক্সাম বিলাকত কিন্তু এই ফৰ্মুলাটোৰ জৰিয়তে কৰিব লাগে নহলে তুমি যদি ছবি আঁকিব যাও তেতিয়া হলে তোমাৰ কিন্তু বহুত সময় গুচি যাব আৰু ভুল হ'ব যিকোনো এটা কৰ্ণ বাদ পৰি গলে হেক হয় নহয় এতিয়া তুমি 4 নম্বৰটো চোৱা দশভুজ মানে কি n equal to 10 তো আমি কি জানো বহুভুজৰ কৰ্ণৰ সংখ্যা সমান সমান n into n minus 3 by 2 n মানে 10 minus 3 by 2 কটাকটি কৰিলে 5 হ'ব 5 into 7 তো 35টা দশভুজৰ কৰ্ণৰ সংখ্যা হ'ব 35 কি ইজি এটা ফৰ্মুলা তোমালোকক মই দেখাই দিলো তোমালোকে এই ফৰ্মুলাটো মনত ৰাখিবা এতিয়া কোৱেশ্চন নম্বৰ 3 চোৱা কোৱেশ্চন নম্বৰ 3 ত কি কৈছে যে নিম্নলিখিত সুষম বহুভুজৰ আকাৰ ইয়াত অঙ্কন কৰাৰ কথাটো কৈছে অঙ্কন কিন্তু মই কৰিব নোৱাৰিম তোমালোকে অঙ্কনটো কৰিবা মই অঙ্কখিনি দেখুৱাই দিছো ইয়াতে আকৌ কি কৈছে যে বহুভুজৰ প্ৰতিটো আমাৰ অন্তকোণৰ প্ৰত্যেকটো কোণৰ সমষ্টি উলিওৱা আৰু বহুভুজৰ প্ৰতিটো কোণৰ পৰিমাণ কিমান হ'ব উলিওৱা 3 নম্বৰৰ 1 কি কৈছে এটো সুষম ষড়ভুজ সুষম ষড়ভুজৰ আমাৰ অন্তকোণৰ সমষ্টি উলিয়াব লাগে আমি অন্তকোণৰ সমষ্টি বহুভুজৰ অন্তকোণৰ সমষ্টিৰ ফৰ্মুলা জানো সুষম ষড়ভুজ বুলি কোৱাৰ লগে লগে বাহুৰ সংখ্যা 6 ঠিক আছে তো বহুভুজৰ অন্তকোণৰ সমষ্টিৰ ফৰ্মুলা তোমালোকে জানা সমষ্টি সমান সমান টুৱাইস n minus 4 into 90 ডিগ্ৰী এই ফৰ্মুলাটো তোমালোকে নিশ্চয় পাইছা এতে 2 n ৰ ঠাইত আমি 6 লিখিম -4 লিখিম into 90 ডিগ্ৰী লিখিম ঠিক আছে তো ইয়াতে হ'ব 12 minus 4 into 90 ডিগ্ৰী 12 minus 4 8 হ'ব into 90 ডিগ্ৰী তো 8 9 গুণ 72 তার মানে ষড়ভুজ এটার অন্তকোণৰ সমষ্টি কিমান 720 ডিগ্ৰী 720 ডিগ্ৰী মনত থাকিব এই ফৰ্মুলাটো যিকোনো বহুভুজৰ অন্তকোণৰ সমষ্টি 2n - 4 * 90 ডিগ্ৰী এই ফৰ্মুলা তুমি n ৰ জায়গাত বাহুৰ সংখ্যা বহাই দিবা ক্যালকুলেশন কৰিবা টোটাল কোণৰ পৰিমাণ আমাৰ আহি যাব এতিয়া কৈছে আকৌ কৈছে এই কথাটো আমাৰ কৈছে যে প্ৰত্যেকটোৰ কোণৰ সমষ্টি উলিওৱা আৰু বহুভুজবোৰ প্ৰতিটো কোণৰ পৰিমাণ কিমান হ'ব ইয়াত ল্যাঙ্গুৱেজটো ঠিক লিখা নাই মানে প্ৰতিটো কোণৰ পৰিমাণ নিৰ্ণয় কৰিব গৈছে এটো 6টা কোণ হ'ব আমাৰ ষড়ভুজত এই 6টা কোণৰ পৰিমাণ এটো তো এটা কোণৰ মাপ কিমান হ'ব যেহেতু ষড়ভুজ সুষম ষড়ভুজ তেতিয়ালে বাহু কোণ কেটা সমান হ'ব গতিকে আমি কি কৰিম যে ষড়ভুজটোৰ প্ৰতিটো
কোণৰ মাপ সমান সমান কি হ'ব আমাৰ 720 ডিগ্ৰী বাহু কোণ কেইটা আছে 6টা তো কাটাকাটি কৰিলে কি হ'ব 6 12 গুণ 72 তাৰ মানে 120 ডিগ্ৰী প্ৰতিটো কোণৰ মাপ হ'ব আকৌ 120 ডিগ্ৰী কৈ তো 6 120 পূৰণ কৰিলে কি হ'ব 720 ডিগ্ৰী হ'ব ওকে এটো আমাৰ হৈ গল তো দুটা স্টেপ আছে সমষ্টি উলিয়াব লাগে আৰু প্ৰতিটো কোণৰ মাপ উলিয়াব লাগে সুষম নৱভুজ নৱভুজ তাৰ মানে n = 9 তো বহুভুজৰ অন্তঃকোণবোৰৰ সমষ্টি নহয় জানো অন্তঃকোণৰ সমষ্টি কি হ'ব 2n - 4 into 90 ডিগ্ৰী তো 2 into 9 - 4 into 90 ডিগ্ৰী কিমান হ'ব 18 - 4 into 90 ডিগ্ৰী 18 - 4 কৰিলে কিমান হ'ব 14 into 90 ডিগ্ৰী পূৰণ কৰি চোৱা 4 9 jar 36 হ'ব তাৰপিছত থাকিলে কিমান 3 9 9 3 12 এটো হল হলনে নাই ভুল হৈছে নেকি 9 4 jar 36 6 হল 3 থাকিলে 9 9 3 12 তো 1260 ডিগ্ৰী হ'ব আমাৰ নৱভুজৰ সমষ্টি কোণবোৰৰ সমষ্টি এতিয়া প্ৰতিটো কোণৰ মাপ উলিয়াব কোণৰ মাপ কি হ'ব এইটো 1260 ডিভাইডেড বাই কেইটা বাহু আছে কেইটা কোণ আছে 9টা কোণ আছে 9 ৰে ভাগ কৰি দিয়ে এইটো হ'ব তো 9 ৰে হৰণ কৰিলে কি হ'ব কটা যাব আমাৰ কিমান 14 আহিব এইটো 0 টো ইয়াত আহি যাব তাৰ মানে 140 ডিগ্ৰী কে হ'ব সিম্পল অংক তোমালোকে এইটো নোট ডাউন কৰি লোৱা এতিয়া কোৱেশ্চন নম্বৰ 3 3 ত কৈছে 12 সংখ্যক বাহু থকা 12 সংখ্যক বাহু থকা সুষম ষড়ভুজ বহুভুজ সুষম বহুভুজ ইয়াৰ অন্তঃকোণ কেইটা সমষ্টি উলিয়াব লাগে আৰু প্ৰতিটো কোণৰ মাপ উলিয়াব লাগে তো 12 সংখ্যক ইয়াত n = 12 অলৰেডি আছেই হয় নহয় এতিয়া বহুভুজৰ অন্তঃকোণৰ সমষ্টি ফৰ্মুলা তোমালোকে জানা সমান সমান 2n - 4 into 90 ডিগ্ৰী তো 2 into 12 - 4 into 90 ডিগ্ৰী তো 12 কি হ'ব এটো 24 - 4 into 90 ডিগ্ৰী মাইনাস কৰিলে 20 হ'ব into 90 ডিগ্ৰী হ'ব কি হ'ব 18 হ'ব নহয় জানো 1800 ডিগ্ৰী আমাৰ 12 সংখ্যক বাহু থকা সুষম বহুভুজ এটাৰ অন্তঃকোণ কেইটাৰ সমষ্টি হ'ব 1800 ডিগ্ৰী এতিয়া প্ৰতিটো কোণৰ মাপ আমাৰ এটো ওলাই গল এতিয়া প্ৰতিটো কোণৰ মাপ উলিয়াব লাগে তো প্ৰতিটো কোণৰ মাপ সমান সমান 1800 ডিভাইডেড বাই কিমান 12 কটাকটি কৰিলে ডাইৰেক্ট কি হ'ব জানানে 150 ডিগ্ৰী হ'ব তোমালোকে ক্যালকুলেশন কৰি চাবা 150 ডিগ্ৰী প্ৰতিটো কোণৰ মাপ হ'ব 150 ডিগ্ৰী কে আৰু গোটেই 12টা কোণৰ সমষ্টি হ'ব 1800 ডিগ্ৰী মনত থাকিব তো মনৰ ছাত্ৰছাত্ৰীসকল তোমালোকে ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা যাতে পৰৱৰ্তী ভিডিওবিলাক তুমি প্ৰথমে পাই থাকা